অ 20 টকা এটা দিয়কচোন 20 টকা অ কেইটো নাই নহয় তেতিয়া হলে কিনো রং সাবলে রই আছিলে ইয়াত কুমল এখন পাই একেবারে নেরাই হল উপর পা মতাহু পাই আছে তু পিছে হেৰি এই ভূত বাংলাটোকে ৰখিবলৈ হবলৈ মাটি বাৰী বন্ধ কৰি থৈ পেলাই দৌৰি আহিছে মা কচম আপুনি ইয়াতে বহুত দিন পাই থাকে এইটো কেম্পাছটোতো আটাইতকৈ পুৰণি মানুহ ময়ে মোৰতো আপোনাক দেখা নাই এতিয়া গা পা ধুই ভাত দুটামান খাই এগুমতি শুই লগৈ ৰাতিটো টোপনি ক্ষতি নহয় জানো মই গা ধুলোৱে দেউতা মই য'ত কাম কৰোঁ তাত গা ধোৱাৰ সকলোখিনিয়ে ব্যৱস্থা আছে আমি একো তোমাক অৱহেলা কৰা নাই তুমিহে আমাক অৱহেলা কৰি আহিছা এটা কথা নহয় তুমি আমাক ইমান মাহীয়াৰ দৃষ্টিৰে কিয় চোৱা হ'ব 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 আরে হাতি মুড়িয়া অত তারে পিছত লক্ষ্মী ক আপনা কেলে কম হেতক কম এইটোৱে হেমন্ত কাকতিৰ ঘৰ আপুনি এড্ৰেছত যেনেকৈ দেখাইছিল তেনেদৰে আহি পাইছে ঐ আহি পাইছে কিহৰ এড্ৰেছ অ' কাইদেউ এই গেলা গৰমখনত খোজকাঢ়ি আহি আছো আহি আছো আহি আছো আহি আছো কিমান আহিবি আৰু ৰখালে এখেতে তাৰপিছত এড্ৰেছটো দেখালে আপোনাক মই চামচতে অট'খনত গুচি আহিলো অট'ত আহাৰ অকাত হাতী মুৰিয়াৰ আছেনে আৰা ভাড়াঘৰ বিচাৰি আহিছা ভাড়াঘৰ ভাড়াঘৰ বিচৰা নাই আপুনি ইনভাৰ্টাৰ অৰ্ডাৰ দিছিলে নেকি ইনভাৰ্টাৰ মইতো নাই দিয়া মোৰতো ইনভাৰ্টাৰ এটা আছেই এক মিনিট ৰ'ব ঐ ধৰি দে দত্ত ছাৰ মই আহি পাইছোঁহি ঠিক আছে ছাৰ ঠিক আছে অ দত্ত ছাৰ অ' মালিক কাইদেউ আপুনিতো এটা সাধাৰণ কাকতিহে মানে ছাৰ কাকতি ছাৰ দত্ত তাতে আকৌ ছাৰ দত্ত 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 বুলিতো আমাৰ ইয়াত কোনো নাই আছে মই মাত্ৰ ফোন কৰিছোঁ নহয় ছাৰ আহি আছে অ বিক্ৰম আহিলা তুমি আহিলোঁ ছাৰ ইনভাৰ্টাৰটো আনিছা হয় ছাৰ আনিলোঁ এখেতসকলে কৈছে আপুনি বোলে ইয়াত নাথাকে হ'ব তুমি সেইবোৰ কথা বাদ দিয়া আমাৰ ঘৰত তুমি ইনভাৰ্টাৰটো কানেকশ্যন কৰি দিয়া আৰু শুনা প্ৰত্যেকটো ৰুমৰ লাইট আৰু ফেনত কানেকশ্যনটো কৰি দিবা ঠিক আছে ছাৰ হ'ব অ' মালিক কাইদেউ নতুন ভাৰতীয় নি নতুন ভাৰতীয় হয় আরে মই মালিক হয় মোক নুসুদাকৈ ইনভার্টার লগাই এওঁৰ কাৰণে মানে মোৰ ঘৰত পাত্তা নোহোৱা হৈ গৈছে দত্ত ছাৰ এও বা আকৌ কোন দত্ত ছাৰ এই হাৰা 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 হেৰি কেলে চিঞৰি আছা এনেকে এনেকে চিঞৰিবলৈ এৰক দেই এই হেৰা হেৰা শুনি শুনি মোৰ নিজকে গোলাম গোলাম লগা হৈছে আৰু একদম মানে বিচাৰিদ কাটি ডাকে হয় নেকি ঠিক আছে গুড হেৰা হেৰি এইবিলাক বদলাব লাগিব এনেও আজিকালিতো তোমাৰ জানটো সোণটো দেহলাও ৰঙালাও পানীলাও এইবিলাকতো নহয় হ'ল আজিকালিতো ডাইৰেক্ট ডাইৰেক্ট জয়ন্ত হিৰণ্য পৰাগ ইনু মিনু ময়ূৰী হেৰি মোৰ বহুত কাম আছে কি ক'ব লগা আছে সোনকালে কওক সময় নষ্ট নকৰিব এতিয়া কিবা এটা নকৰিলে আমাৰ খোৱাই টান হৈ পৰিব মোন আৰু মোৰ কথা কৈছোঁ অহ হ'ব দিয়া আচ্ছা মই কথা এটা সুধিমহে দেই এই যে 5,000 টকা দিছিল ল'ৰাটোৱে আৰু টকা দিছিল নেকি নেকিহে দেই মই বুজি পোৱা নাই আপুনি কি ক'ব খুজিছে মানে সি মোক পইচা দিছে মই লুকুৱাই থৈছোঁ হা মই মানে চুৰুনি তাৰ মানে আপুনি ক'ব খুজিছে আপোনাৰ পৰা মই পইচা মাৰোঁ হা আগতেও তাৰ মানে মাৰিছোঁ হেৰি মই কমলা হৌকা ধৰা হয় আপোনাৰ পইচা মাৰোঁ বুলি ভবা হ'লে আপোনাক মই ভিক্ষাৰী বনাই দিলোহেঁতেন এ হ'ব দিয়া কিয়নো ইমান খং কৰিছা মই কথাটো উঠাই লৈছোঁ হ'ব হ'ব ক'বলৈ আহিছে কথা হা হেৰি
শুনক, মোৰ যে চাকৰি নাই সেইকাৰণে আপুনি এনেকুৱা কথা কয়। হা, সেই ল'ৰাটোৱে মোক টকা 5000 দিছিল, আপোনাক মই দিলোঁ আৰু পইচা দিয়া নাই, শুনিলে নহয়? বাপৰে, মাথাৰ তাৰ ছিঙি যাব ভাই, একেলগে ইমানবিলাক কথা ক'ব পাৰে? এইটো কি লগালে অ? একো নাই অ, এতিয়া কাৰেণ্ট গলে আৰু লাইট নাযায়, ফেন ঘূৰিও থাকিব আৰু লাইট জ্বলিও থাকিব। বাপ, বেলিং মেচিন অ? এই জেনেৰেটৰ যে তেনেকুৱা নেকি? অ, তেনেকুৱা বুলিয়ে ধৰ। এই হেৰি নহয়, ইয়াৰ ওচৰৰ মানুহবোৰ কেনেকুৱা? এই টপাকৈ চাপৰ এটাক পাইছিলোঁ, মালিককো পালোঁ, আৰু মানুহ নাই নেকি? আৰু মানুহ মানুহ মই মালিকক সুধিব লাগিব। কি মানুহ তই, ইমান দিন নাচ, কোন ক'ত থাকে গম নাপাও? এইখন মহানগৰত এইবোৰ হিচাপ কৰিবলৈ কাৰ সময় আছে? গিৰিয়েকে নাজানে ঘনীয়েক ক'ত থাকে আৰু ঘনীয়েকে নাজানে গিৰিয়েক ক'ত থাকে, সকলোবিলাকে নিজৰ কাম লৈ ব্যস্ত হৈ থাকে। কাম বুলি সম্বন্ধটো এৰা দিলে দেখোন অৰাজক হ'ব। এ ৰচোন ৰ, তই যে ক'লি গিৰিয়েকে নাজানে ঘনীয়েক ক'ত থাকে, তয়ো নাজান নেকি? জানো জানো, তাইতো মোৰ লগতে থাকে। আকৌ বোলে মাকৰ ঘৰলৈ গ'ল? নহয়, মানে মোৰ লগতে থাকে, এতিয়া মাকৰ ঘৰত আছে। জানো পাই, মায়ে আকৌ বোৱাৰী হাতে খাম বুলিহে চেকুৰি আহিছে। মায়ে কৈছে তহে বোলে দৌৰি আহিছ? এৰা অ, বোৱাৰীকটো দেখাই নাই, বোলো চোৱাও হ'ব খোৱাও হ'ব, পাছে নেচেল। ঐ, আমি অহা খবৰ দিছনে বাৰু? দিছোঁ দিছোঁ। আহিম বুলি কৈছেনে? মই চেষ্টা চলাইছোঁ, জানো কি হয় আৰু, তাই গাটো ভাল পালেই হ'ল আৰু। মোক মাতিছিল? অ, তোমাকে মাতিছিলোঁ, বেয়া নাপাবা, তুমি বুলিয়ে কৈ দিলোঁ, বাচ্চা ল'ৰা। আচ্ছা, মই হ'লোঁ হেমন্ত কাকতি, এই ভাড়াঘৰৰ মালিক। হয় নেকি? মই অনুমান এটা কৰিছোঁ, মোৰ নাম অতনু দত্ত, নাইচ টু মিট ইউ। ৰা, ৰ'বা, ক'ত যোৱা? মোৰ কথা শেষেই হোৱা নাই, মই তোমাৰ লগত চিনাকি হ'বলৈ আহিছোঁ বুলি ভাবিছা? বাই দ্য ৱে, ভাড়াঘৰৰ মালিকৰ লগত যি ধৰণে কথা পাতিব লাগে ভাড়াৰ বিষয়ে, সেইদৰে পাতা নাই কিয়? কিয়? মই পাতিছোঁ নহয়। চাওক, মই এমাহৰ এডভান্স দিছোঁ, আৰু এমাহ থাকোনে নাই মই ক'ব নোৱাৰোঁ। আৰু কিবা ইয়াতে তোমালোক বহুত দিনৰ পৰা আছা বুলি কিবা চাৰ্টিফিকেট বিচাৰিছিলা? অ হয় হয়, আপোনাৰ মিছেছক কৈছিলোঁ, মানে মই আৰু মোৰ মিছেছ ইয়াতে বহুত দিনৰ পৰা আছোঁ বুলি ক'ব, যদিহে মোৰ মা দেউতাহঁতে কেতিয়াবা কথাটো সোধে। সেইটো বাৰু বুজি পালোঁ, কিন্তু আৰু কিবা এটা কৈছিলা? আৰু কিবা খৰচৰ কথা কৈছিলা? অ হয় হয়, কিমান দিব লাগিব বাৰু আপোনাক এটা মিছা কথা কোৱাৰ বাবে? সাধাৰণতে মই মিছা কথা নকওঁ, কিন্তু তোমাৰ কেছটো অলপমান মহান। এতিয়া যি দিয়া দিয়া। এই টকা 3000 লওক, খালি মোৰ মা দেউতাহঁতে কথাটো গম পাব নালাগে, গম পালে বৰ ডাঙৰ কথা হ'ব। হয় নেকি? আচ্ছা ৰ'বাচোন ৰ'বা, তুমিতো ইনভাৰ্টাৰ লগাইছা, মইতো কথাটো অলপ আগতে গম পাওঁ, এতিয়াতো কাৰেণ্ট তামাম খৰচ হ'ব। এটা কাম কৰক, এই টকা 1000 লওক, যিখিনি এক্সট্ৰা কাৰেণ্ট পোৰা গৈছে তাৰ বাবদ দিলোঁ। অ'কে, হ'ব। এক্সকিউজ মি, শ্যুৰ, হেল্ল'। নাই নাই, মই অলপ ফিল্ডত আছোঁ, ফ্লাড এৰিয়াত। অ'কে অ'কে। কেনেধৰণৰ ল'ৰা অ', এনেকৈনো টকা খৰচ কৰে নে? নাই নাই নাই, ক'ৰবাত এটা গণ্ডগোল আছে, বুঢ়া বুঢ়ী হালৰ লগত কথা পাতিলে গম পাম। কোন উগ্ৰপন্থী সংগঠনৰ মানুহ ক? কিমান পইচা লৈছ? কিমান পইচা লৈ আমাৰ এই ঘৰটো উৰুৱাবলৈ আহিছ ক? মই এতিয়া ধৰিলো বুলিহে। শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ, অতিৰিক্ত মাখনেৰে ভৰপূৰ, সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ অইল, আগবঢ়াইছে সুপাৰ ভেজমল 33 কেছ কালা, সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল পান মাছালা, ভিভেল সো কিসমিস মেলেটেলো, অটল অটো,
गुड नाइट फर्स्ट गार्ड पढ़ाई से ध्यान हटाने वाले मच्छरों को करे फटक से फूर चौकी और नथिंग वाइल्डस्टोन कोट टीवीएस एक्सएल 100 आइडिया 4G प्रेस्टीज प्रेशर कुकर एयरटेल इंडियाज फर्स्ट ओपन नेटवर्क हिमालय मॉइस्चराइजिंग एलोवेरा फेस वॉश बिग बाजार मुथूट फाइनेंस टीवीएस अपाची आरटीआर एवरीडे मसाला फ्यूजन सनफ्रेश डेयरी व्हाइटनर अमृता इंटरनेशनल इंस्टीट्यूट ऑफ होटल मैनेजमेंट साइकिल प्योर अगरबत्ती सेवरोलेट बीट आरु निहार जैस्मिन पुलिस कायदे ओ पुलिस कायदे ओ बुलु आहिले ने हाती ए गसबुर तो किते आलिए आ बाप रे बाप भला गुस्सा दे ए कैंपस तो कथा बात पाक लगी मानु ताई नाय आई रामनु तो ने पुरा हाइट मारी आसा ओ कायदे आपने केले मिसा माटीसे हाय তলত বহুত মানুহ আছে দেখোন আপুনি কৈছে মানুহ নাই বুলি তেৰি হে বুঢ়া বুঢ়ী হাল ও বুঢ়া বুঢ়ী হালে সব কথা পাৰে ও কি কৈছি জানা ও পুতক বৰক বোলে ভাড়া ঘৰত বহুত দিনো পাই আছে হে ও কাইদেউ সেই ইনভাৰ্টাৰ লগাই লৈছে নহয় ও মই সেইখন গাড়ীতে আহিছিলো আৰু কাইদেউ সেই ইনভাৰ্টাৰ লগোৱা মানুহজনে মানুহজনক চাচা বুলি মাতিছে এইটো কিবা ডাঙৰ কথা নেকি চাকাৰ গাড়ীৰ হেণ্ডিমেন ড্ৰাইভাৰ পাণ দোকানী চবেই দেখোন মোক চাচাৰ বুলি মাতে ও কাইদেউ এইটো চাহ সেইটো চাহ নহয় এইটো চাহ অলপ বেলেগ ধৰণৰ ভয়ত নহয় সন্মানতহে মা কচম চিনাকি হ'ব লাগিব এই সিগিলাখন কথা বাদ দি তই আহিলি যেতিয়া এটা ভাল কাম কৰ খাহীৰ মাংস খুৱাবি অলপ অ' কাইদেউ ৰ'ব খাওঁ বুলিলে খাব নোৱাৰিব নহয় মই মোৰ প্ৰাণীকেইটা লগৰ এজনৰ ঘৰত থৈ আহিছো লৈ আনিব লাগিব তাৰপিছত কাটিব লাগিব হয়নে নহয় মই আহোগে লগৰটোৰ পৰা প্ৰাণীকেইটা লৈ আনোগৈ যা যা বাপৰে বাপ ই আহিছি যাতে আৰু কেম্পাছ অলপ জমি থাকিব ৰ আচ্ছা ছাৰ এইটো আৰু কোন ছাৰ আহিলাক এ ছাৰ শব্দটো অলপ খেলি মেলি কৰি দিলাক দে এই নেতা পালি নেতাকো মানুহ ছাৰ বুলি কৈ ডাক্তৰকো ছাৰ বুলি কৈ মোকো ছাৰ বুলি কৈ আমাৰ পৰহটোকো ছাৰ বুলি কৈ মুঠতেই ছাৰটোৱে মুঠতে খেলি মেলি কৰি দিছি মোক দুজনে এজন হল মালিক ছাৰ আৰু এজন হল সৰু ছাৰ মুন মানে কোন জানা মই ও তুমি চাগে কলিতা পুলিচৰ ওচৰলৈ আহিছা হেই কলিতা পুলিচক ছাৰ বুলি কয় নেকি সেইজন কনষ্টেবল হে নহয় নহয় দত্ত ছাৰ কোনোবা ইয়াত থাকে হেই ইয়াত কোনো দত্ত ছাৰ নাই ইয়াত আকৌ ছাৰ হ'বলৈ কাৰো দম নাই বুজিছা এইটো কি ইয়াত কি আছে এই ক ইয়াত কি আছে বুম তই জেহাদি তই কোন উগ্ৰপন্থী সংগঠনৰ মানুহ ক কিমান পইচা লৈছ কিমান পইচা লৈ আমাৰ এই ঘৰটো উৰুৱাবলৈ আহিছ ক মই এতিয়া ধৰিলো বুলিহে এই পুলিচে চেকিং কৰিছেহে কৰিছে কিন্তু বুম ইয়াত ধৰিছে কোনে এই মুনে আপুনি বৰ কামুৰিছেহে সময়ত বস্তুবোৰ নাপালে দত্ত ছাৰে গালি পাৰিব কি দত্ত ছাৰ হা চালাদ দত্ত এইটো আজি ফুটা হলে কি হলহেঁতেন মোৰ নিচিনা এটা আজি ল'ৰা আছিলো কাৰণেহে এইবিলাক দেখিলো এতিয়াই থানালে ফোন কৰি তোক পুলিচ কাক ফোন কৰিব কি কৰিব কি হৈছে মুন কি হৈছে নহয় বোম বোম কত আছে তই সন্মুখতে ৰৈ আছ আপোনালোকে বৰ ডিষ্টাৰ্ব কৰেহে দত্ত ছাৰক কিন্তু কৈ দিম আপোনালোকে বস্তু আনিলে দিগদাৰ দিয়া বুলি দত্ত ছাৰ আৰু কাৰ্টুনৰ ভিতৰত কি আছে এই ধৰক চাবোন চাৰ্ফ ইত্যাদি হয় নেকি এইটো 4 নম্বৰ কাৰ্টুন তাৰমানে 4 নম্বৰ বজাৰ আৰা প প কোন হয় এইটো মই ক'ব নোৱাৰো এ ভাৰাতীয়া বুলি ধৰ কিনো হ'ল আজি যে ইমান লৰালৰি কৰিছে কিহৰ লৰালৰি হে সময় বহুত হ'ল গাঁৱত হোৱা হ'লে ইমান সময় দুবাৰ বাহিৰলৈ যাব লগা হ'ল যেন নহয় ফোন নেকি সেইডাল লৈ বাৰে প্ৰতি গৈ আছো ৰবা কৰি আছে অ ডিউটিলৈ দেৰি হৈছে চাগে কোনোবাই ফোন কৰিছে জানো কিবা মিটিঙত আছো কৰি আছে ভাতকেইটাও শান্তিৰে নেখালে
মাছ মাংস সোপা সোপাকে এৰিলে, এতিয়া সেইবোৰ গোটেই নষ্ট হ'ল। হেৰু, তিনিটা মানুহেনো আৰু কিমান খাম? অহাৰ পৰাতো ইটো সিটো আনিয়ে আছে, খাবলৈ অহা নাই নহয়। বোলো ল'ৰা বোৱাৰীৰ লগত একেলগে থাকি মনটো ভাল লগাম বুলিহে আহিছিলোঁ। এ হ'ব দিয়ক, সি আমাক পাই একেবাৰে কি কৰোঁ কি নকৰোঁ হৈছে। সিটো মোক বাৰে পাতি সুধিয়েই থাকে। কিবা দিগদাৰি পাইছ নেকি মা? ইয়াত আকৌ কিহৰ দিগদাৰ? অঁ, তথাপিও মনটো কিবা ভাল লগা নাই হে, ঘৰ ঘৰ লগা নাই। এৰা, এ হ'ব দিয়ক, এতিয়া শুই থাকক। এৰা, ইয়াত আৰু খোৱা আৰু খোৱাৰ কামহে। কৃষ্ণ প্ৰভু, আমাৰ এই ভাড়াঘৰত যে আছে এই বুঢ়া বুঢ়ীহালৰ লগত তোমাৰ চিনাকি হৈছে নে নাই? কিয় চিনাকি হ'ব লাগে, কিয় চিনাকি হ'ব লাগে? আপোনাৰ ভাড়াঘৰ, আপোনাৰ মানুহ, আপোনাৰ পইচা, মোৰ কি গৰজ? হেয়া, মোৰ নাম আংকুল নহয় নহয়, ঘন ঘনকান্ত দত্ত। আংকুলে কিন্তু বেছ জমাই দেই। এটা কথা কওঁ, প্ৰত্যেকজন পুত্ৰই হওক বা কন্যাই হওক, প্ৰত্যেকজন ল'ৰা ছোৱালীৰ কাৰণে বাপেকজন পৃথিৱীৰ আটাইতকৈ ডাঙৰ হেৰি। মই যেতিয়া এই জীৱন চালক, আৰু ৰবাচোন, কিয় ৰব লাগে? বহাচোন, কিয় বহিব লাগে? নে কোনোবাই পইচা দিছে নেকি, সেইটো কথা জানিবলৈ আছে আপোনাৰ? উহ ৰাম, একেডাল কথাতে লাগিয়ে আছে। মই ক'ব খুজিছোঁ কি, আমাৰ এই ভাড়াঘৰত যে আছে এই বুঢ়া বুঢ়ীহালৰ লগত তোমাৰ চিনাকি হৈছে নে নাই? কিয় চিনাকি হ'ব লাগে, কিয় চিনাকি হ'ব লাগে? আপোনাৰ ভাড়াঘৰ, আপোনাৰ মানুহ, আপোনাৰ পইচা, মোৰ কি গৰজ? অহ, ফেট তুলি উঠি লয়নে? মানে কথা হৈছে কি, এই বুঢ়া বুঢ়ীহাল আমাৰ ভাড়াঘৰত যিমান দিন থাকিব আমাৰ সিমানেই লাভ। হেৰা, চাব নালাগে, আজি 4-5 দিনে ভাড়াঘৰৰ নামত ল'ৰাটোৱে 9,000 টকা খৰচ কৰিছে। ল'ৰাটোৱে খৰচ কৰিবলৈ ভয় নকৰেহে? বেপাৰী, হেৰি কিহৰ কাৰণে পইচা দিছে? কি কিহৰ কাৰণে দিছে? বুঢ়া বুঢ়ীহালক আমি ফাঁকি কথা ক'ব লাগিব, তাৰ কাৰণে 3,000, ইনভাৰ্টাৰ লগাইছে তাৰ নামত 1,000, 5,000টো আছেই। হেৰি, মই যে একো ধৰিব পৰা নাই দেই, ইমান পইচা থকা মানুহটোৱে মাক বাপেকক লগত ৰাখিব পৰা নাই কিয় বাৰু? সেইটো সুধিবৰ কাৰণেতো চিনাকি হ'ব কৈছোঁ। তেখেতসকলক যিমান দিন পৰা যায় আমাৰ ইয়াতে ৰাখিব পাৰিলে ভাল। কিয় কিয় ৰাখিব লাগে? অ' মানে পইচাকেইটা পাই আছেতো, গণি গণি পকেটত ভৰাব পাৰিছেতো। হেৰি, এই ভাড়াঘৰটো মই দিছোঁ, দেখিছে এই কমলা শৌকা ধৰাৰ হাতৰ কামাল দেখিছে? এ কিমাননো ঝাৰু ধৰা ঝাৰু ধৰা, এই কিবা বোলে শৌকা ধৰা কৰি থাকা, হে কৰিবই লাগিব, এইখন ঘৰত মোৰ অস্তিত্ব নোহোৱা হৈ গৈছে নহ'লে। অস্তিত্ব, এইটো বৰ ডাঙৰ শব্দ কৈ গ'ল। অ' এওঁ তাৰ মানে অস্তিত্বৰ সংগ্ৰামত জঁপিয়াই পৰিছে। বাই দা ৱে, এই ল'ৰাটোৰ প্ৰব্লেম কি? আংকুল, কি খবৰ, ভালে আছে নহয়? আংকুল, হেয়া মোৰ নাম আংকুল নহয় নহয়, ঘন ঘনকান্ত দত্ত। আংকুলে কিন্তু বেছ জমাই দেই। আন্টি আছেনে? আন্টি, কোন আন্টি হে? অ, তুমি শান্তিৰ কথা কৈছা? শান্তি? অ, তাই মোৰ ভনী আছিল, ঢুকাল নহয়। আশা আংকুল, আন্টি আন্টি, মই আপোনাৰ মানুহগৰাকীৰ কথা সুধিছোঁ। অ, হয় নেকি? হেৰা, আন্টি বুলি ক'লে মই কেনেকৈ বুজি পাম হে? চে, মোৰে ভুল হৈ গৈছিল পাই, কি কৰিব, ইয়ালৈ অহাৰ পিছত সম্বন্ধবোৰৰ কথা পাহৰিয়ে গৈছিলোঁ। বৰ্তা বৰমা, কেনেকুৱা হ'ব, ভাল হ'বনে? এৰা, এতিয়াহে আচল কথালৈ আহিছা, বৰ্তা বুলি মাতিলা যেতিয়া তুমি মোৰ ভতিজাই হ'লা। বুজিছা, ইয়ালৈ আহিছিলোঁ বোলো বেলেগ কিবা সোৱাদ পাম, পিছে মিছা, বোৱাৰী গৈ মাকৰ ঘৰত আছেগৈ, আমাৰ ইয়াৰো সময় নাই, ৰাতি ৰাতি ডিউটি, ইয়ালৈ যেন অকল খাবলৈহে আহিলোঁ। অ বৰ্তা, মই চবকে চিনি পাওঁ, কিন্তু আপোনাৰ বোৱাৰীজনীক মই দেখা নাই নহয়। অ, 10 দিনমান আগলৈকে ইয়াত বেলেগ পৰিয়াল এটাহে আছিল, মই সঁচাকৈ কৈছোঁ, মোক বিশ্বাস কৰ। এ নহয় হে, মোৰ ল'ৰা আৰু বোৱাৰীয়ে আছিল, সিদিনা এই গাঁৱৰ পৰা অহাৰ সময়ত মানুহে মোক কৈছিল নহয়, চহৰৰ মানুহে বোলে কাষৰ মানুহকে চিনি নাপায়। ঠিকেই কৈছিল, তোমাৰ লগত কি কথা পাতিবা হে?
মানুহকে চিনি নোপোৱা? হ'ব দিয়া আহোঁ। কি মানুহ হয়? ওৱা, দেখিছানে বাৰু, এতিয়া মইহে মানুহ চিনি নোপোৱা হ'লো নে? অ বটা বটা, অ বটা শুনকচোন, মোৰে ভুল হৈ গৈছে নেকি? নাই, মালিক কাইদেউ কথাখিনি ক'ব লাগিব। অঁ শুনি অক সৰ্বজন আমাৰ অৱচন, ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ, শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, কো-পাৱাৰ্ড বাই আনমোল বাটাৰ বেক, অতিৰিক্ত মাখনেৰে ভৰপূৰ, সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ অইল, আগবঢ়ালে ছুপাৰ ভেজমল 33 কেছ কালা, সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা, বিভেল চো কিচমিচ মেলেটেলো, অটল অটো, গুড নাইট ফাস্ট গার্ড, পড়াইছে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর, চকি অর নথিং, ওয়াইল্ডস্টোন কোড, টিভিএস এক্সেল 100, আইডিয়া 4G, প্রেস্টিজ প্রেসার কুকার, এয়ারটেল, ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, বিগ বাজার, মুথুট ফাইন্যান্স, টিভিএস আপাচি আরটিআর, এভরিডে মশলা ফিউশন, সানফ্রেশ ডেয়ারি হোয়াইটনার, অমৃতা ইন্টারন্যাশনাল ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট, সাইকেল পিওর আগরবাতি, সেভরোলেট বিট আর নিহার জেসমিন।